गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्री गुरवे नमः। শ্রী গুরু ভাগৱত ডক্টৰ চন্দ্ৰভানু চটপুটি ডাঙৰীয়াৰ দ্বাৰা ৰচিত শ্ৰী গুৰু ভাগৱত প্ৰথম খণ্ডৰ নৱম অধ্যায়, পৃষ্ঠা 17 পৰা 18লৈ, শ্লোক 29 পৰা 36লৈ। পাপ পুণ্য জঞ্জালত আবদ্ধ ভক্তই যেতিয়া গুৰুৰ কাষ চাপে, গুৰুৰ আনন্দ হয় সীমাহীন। যদিও তুমি ভগৱান সদায় ভক্তৰ অধীন, দুখী ভকতৰ প্ৰাৰ্থনা গুৰুমন কৰোণা ভৰা। যদিও আপুনি ভগৱান, তথাপি আপুনি সদায় ভক্তৰ অধীন। দুখী ভক্তৰ প্ৰাৰ্থনাৰে আপোনাৰ মন কৰোণাৰে ভৰপূৰ হৈ পৰে। জীৱন মুক্ত হোৱাৰ পূৰ্বে যিমান সুভক্ত আছিলে, সকলোকে উদ্ধাৰ কল্পে জন্ম ললা মনুষ্য দেহে। হে গুৰুবৰ, জীৱনমুক্ত হোৱাৰ আগে আপোনাৰ যিমানবোৰ প্ৰকৃত ভক্ত আছিল, সেই সকলোকে উদ্ধাৰ কৰিবলৈ আপুনি মানৱ দেহ ধাৰণ কৰি জন্মগ্ৰহণ কৰিছে। পূৰ্ব জন্মৰ আত্মাৰে যত প্ৰাণীযুক্ত আছিলে, সকলো তোমাৰ গোচৰ। ত্ৰিকালদৰ্শী যোগীবৰ, হে ত্ৰিকালদৰ্শী যোগীবৰ, আপোনাৰ পূৰ্বজন্মৰ আত্মাৰ সৈতে যিমান প্ৰাণীৰ সম্বন্ধ আছিল, সেই সকলোবোৰ আপোনাৰ গোচৰ হৈছে। সকলো আত্মাৰ সন্ধান, নতুন জনম ধাৰণ, সকলো প্ৰাণীৰ নিমিত্তে হৃদয়ে যে সদায় চিন্তে। নতুন জন্ম ধাৰণ কৰি আপুনি সেই সকলোবোৰ আত্মাক বিচাৰি থাকে আৰু সেইসকলৰ বাবে আপোনাৰ হৃদয়ে সদায় চিন্তা কৰি থাকে। ভক্তৰ উদ্ধাৰৰ বাবে ভোলা নৰদেহী স্বেচ্ছাৰে সকলোৰে কৰি সন্ধান নিজ কাষলৈ দিলা টান। ভক্তৰ উদ্ধাৰৰ বাবে আপুনি স্বেচ্ছাৰে মানৱ শৰীৰ ধাৰণ কৰিছে আৰু ভক্তসকলৰ সন্ধান কৰি নিজৰ কাষলৈ আকৰ্ষণ কৰি লৈ গৈ আছে। ভক্ত আবদ্ধ মায়াজালে, পাপ আৰু পুণ্য জঞ্জালে, লাগে মাথো ধন ক্ষমতা, সি যেন অন্ধ বাতৰুৱা। সেই সময়ত মায়াজালত আবদ্ধ হৈ থকা ভক্তই পাপ আৰু পুণ্যৰ জঞ্জালৰ ৰাজ্যত বিচৰণ কৰি থাকে আৰু তেওঁলোকে ধন তথা ক্ষমতা লাভ কৰিবলৈ অন্ধৰ দৰে অগ্ৰসৰ হয় জীৱনৰ বাটত। ভক্তৰ স্মৃতি গুৰুহীন, পূৰ্বজন্মৰ স্মৃতিলীন, তুমিহে মাতা নিৰন্তৰে, ভক্তই যে একো নুশুনে। এনেকুৱা স্থিতিত ভক্তই বিগত জন্মৰ স্মৃতি বা বিগত জন্মৰ বিষয়ে সকলো পাহৰি যায় বাবে গুৰুৰ স্মৃতিও নাথাকে। আপুনিহে ভক্তক নিৰন্তৰে আহ্বান কৰি থাকে, কিন্তু সেই ভক্ত হৈ থাকে বধিৰ। সেয়ে তুমি ভক্ত জীৱন, উদ্বেলিত তোমাৰ প্ৰাণ, পীড়া দেখি নিজ ভক্তৰ কি যে কষ্ট হয় তোমাৰ। হে ভক্ত জীৱন গুৰুবৰ, যেতিয়া ভক্তৰ পীড়া তোমাৰ গোচৰ হয়, সেই সময়ত তোমাৰ প্ৰাণ হয়তো কিমান উদ্বেলিত হৈ পৰে, কিমান যে কষ্ট হয়। আজিলৈ ইমানতে সামৰিলোঁ। অহাবাৰ পুনৰ লগ পাম। জয় গুৰুদেৱ। জয় শ্ৰী গুৰু ভাগৱত।